পুলিশপাতৰ মাজলৈ ওড়িশাৰ বালাসুৰত মুকলি কৰা হল ৰেল লাইন যুদ্ধগতিত কাম কৰি মুকলি কৰিলে ৰেল লাইন দেৱৰ সন্ধিয়াৰ ভাগত উজনি মুৱা লাইন মুকলি পিছত নিহাৰ ভাগত নামনি মুৱা লাইনও মুকলি কৰা হয় দুৰ্ঘটনা হোৱা দিনৰ পৰা দুৰ্ঘটনা চলি থাকি উদ্ধাৰ আৰু পুনৰ মেৰামতি তদাৰক কৰি আছিল ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে দিনে নিশা দুৰ্ঘটনা চলিতে থাকি কামৰ বুজ লৈ আছিল ৰেল মন্ত্ৰী গৰাকীয়ে শুকুৰবাৰে সন্ধিয়া 7 বজাত সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনা যাৰ ফলত ৰেল চলাচল বাতিল কৰি দিয়া হৈছিল কিন্তু যুদ্ধগতিত এই ৰেলৰ মেৰামতি পুনৰ কৰা হ'ল যুদ্ধগতিত কাম কৰি মুকলি কৰা হ'ল ৰেল লাইন দেওবাৰে সন্ধিয়াৰ ভাগত উজনি মোৱা লাইন মুকলিৰ পিছত নিশাৰ ভাগত নামনি মোৱা লাইনো মুকলি কৰা হয় দুৰ্ঘটনা হোৱা দিনৰ পৰা দুৰ্ঘটনা চলি থাকি উদ্ধাৰ আৰু পুনৰ মেৰামতি তদাৰক কৰি আছিল ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে দিনে নিশা দুৰ্ঘটনা চলিতে থাকি তেওঁ কামৰ বুজ লৈ আছিল আৰু শুকুৰবাৰে সন্ধিয়া 7 বজাত সংঘটিত হৈছিল বালাসোৰৰ সেই ভয়ংকৰ ৰেল দুৰ্ঘটনা under construction sir हां मुंगेर और अब तक तीन गाड़ियां जा चुकी है टोटल रात में करीब करीब 7 गाड़ियां प्लान्ड है और एकदम नॉर्मलाइजेशन की तरफ ले जाना है और बहुत ही संवेदना के साथ जिन परिवारों के मेंबर्स को गए उनको किसी न किसी जल्दी से जल्दी उनके पास उनके परिवारजन पहुंचे ये हमारा दायित्व भी खत्म नहीं हुआ है